বাবা কি কৈছে দেখা নাই নেকি পেপাৰ পঢ়ি আছো নহয় মানে দিয়ক মই আপোনাৰ ভৰিটা টিপি দিওঁ এনেওতো আপুনি বেলেগ এজনী বিয়া পতা নাই ন যে আপোনাৰ আৰু ল'ৰা ছোৱালী থাকিব মইতো একমাত্ৰ ল'ৰা কি কলি তই ফলাখনি মাৰ চিনি পাও এইবোৰ কথা কোৱা তোৰ পিঠি ফালি দিম আকৌ পাপা ধেমালিহে কৈছো আপোনালোকৰ ধেমালি নকলে কাৰ লগত কৰিম হ'ব হ'ব হেৰি মানে পাপা মই ইউটিউবত চেনেল এটা খুলিম বুলি ভাবিছোঁ এনেকৈ মই ভিডিঅ' বনাই বনাই ফেমাছ হৈ উঠি যাম তাৰপৰা শিল্পী হৈ যাম পাপা এনেও এতিয়া শিল্পীবোৰ নেতা বনিবলৈকে গৈ আছে এতিয়া শিল্পী সমাজৰ গুৰিটো ময়ে ধৰিম বুলি ভাবিছোঁ আৰু নে কি কয় পাপা ভাল কথা কিন্তু তাকে বোলে পঢ়াটো এৰি নিদিবি এনেও এতিয়া সকলোবোৰ শিল্পী নেতাই হ'বগৈ ভালে চিন্তা কৰিছ কৰ কৰ তাকেতো কি যে হ'ব অসমখনৰ মানে পাপা মই ইউটিউব চেনেল এটা খুলিহে ষ্টাৰ্ট দিম বুলি ভাবিছোঁ কৰিলোঁ কিন্তু পাপা আপোনাক খুদ আকৌ মই তোক ধৰি থৈছোঁ নেকি মানে তাত ভিডিঅ' আপলোড কৰিম জমনি জমনি মানে তই টিকটকত কৰাৰ নিচিনা মেখেলা চাদৰ পিন্ধি পিনে নাচিম বুলি ভাবিছ এতিয়া হে হৰি কি পাপৰ বনত তোৰ নিচিনা এটা পালো নহয় পাপা মই তাত কমেডি ভিডিঅ' আপলোড দিম মানুহক হহুৱাম আৰু এনেকৈ এদিন হিট বনি যাম তাৰপিছত এনেকৈ এদিন ফেমাছ হৈ যাম অসমৰ নিউ শিল্পী ময়ে হ'ম মানুহে মোৰ চিনেমা দৌৰি দৌৰি যাব চাবলৈ এনেকৈ এদিন ধনী হৈ যাম আপুনিও হৈ যাব মোৰ কাৰণে কেমেৰা ইনো নাপাবি কম পাই মই কাষ্ট পাই আছিলো
নহয় মানে পাপা দেউতা ঐ ঘনকান্ত মা কৈ ঐ দাখন আনাচোন এইটো বোলে কেমেৰা লাগে কেলা কাটিয়ে পেলাম আজি এইখন ধৰক সঁচাকে দিলেহি অ বাহিৰে কাটিব নোৱাৰে যদি এই লাঠিডাল ধৰক আৰু দিয়ক মা